হাজোর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী বিষ্ণুৰাম মেধিৰ এক প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্রী গৰাকীয়ে হাজোর শিশু কল্যাণ ভৱনত প্ৰতিষ্ঠা কৰা হৈছে প্ৰাক্তন মুখ্যমন্ত্রী গৰাকীৰ প্ৰতিমূৰ্তি আৰু কিছুমৰ পিছতে সেই প্ৰতিমূৰ্তি উন্মোচন কৰিব মুখ্যমন্ত্রী গৰাকীয়ে ইতিমধ্যে হাজোর গৈ উপস্থিত হৈছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পোনপটীয়াভাৱে সেই দৃশ্য আপোনালোকক দেখুৱাইছো আৰু শিশু কল্যাণ ভৱনত প্ৰতিষ্ঠা কৰা হ'ব সেই প্ৰতিমূৰ্তিভাগ আৰু সেই উদ্দেশ্যৰে আজি হিমন্ত বিশ্ব শর্মা ইতিমধ্যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা উপস্থিত হয়েছে আমি পোনপটীয়াভাৱে দেখুৱাইছো অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী বিষ্ণুৰাম মেধিৰ যে প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে সেই প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ব হাজোৰ শিশু কল্যাণ ভৱনত প্ৰতিষ্ঠা কৰা হৈছে প্ৰাক্তন মুখ্যমন্ত্রীগৰাকীৰ প্ৰতিমূৰ্তি আৰু সেই প্ৰতিমূৰ্তিভাগ কিছুমানৰ পিছতে উন্মোচন কৰিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীগৰাকীক এনেধৰণে আদৰি লৈ যোৱা হৈছে আদৰণি জনোৱা হৈছে যিহেতু মুখ্যমন্ত্রীগৰাকীক বিশেষ কাৰ্যসূচী অংশগ্রহণের অনুষ্ঠিত হয়েছে হাজোত আর আমি ইতিমধ্যে উল্লেখ করেছো যে রাজ্যের প্রাক্তন মুখ্যমন্ত্রী বিষ্ণুরাম মেধির এক প্রতিমূর্তি আজি তাত উন্মোচন করা হব সেই প্রতিমূর্তি হাজোর শিশু কল্যাণ ভবনত প্রতিষ্ঠা করা হয়েছে আর আনুষ্ঠানিকভাবে আজি এই প্রতিমূর্তি উন্মোচন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আমি পোনপটীয়াভাবে সেই দৃশ্য আপনার দেখাইছো এই প্রতিমূর্তি উন্মোচনের দৃশ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় প্রতিমূর্তি উন্মোচন করেছে হাজোর শিশু কল্যাণ ভৱনত প্ৰতিষ্ঠা কৰা হৈছে এই প্ৰতিমূৰ্তি প্ৰাক্তন মুখ্যমন্ত্রী বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি আনুষ্ঠানিকভাৱে ইতিমধ্যে উন্মোচন কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অমৰেন্দ্ৰ ডেকা আমাৰ লগত পোনপটীয়াকৈ সংযুক্ত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকা পোনপটীয়াকৈ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে প্ৰতিমূৰ্তিভাগ উন্মোচন কৰা হৈছে অমৰেন্দ্ৰ ডেকাৰ সৈতে আমাৰ সংযোগ হোৱা নাই আমি এই মুহূৰ্তত পুনৰবাৰ জনাইছো যে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে সেই প্ৰতিমূৰ্তি উন্মোচন কৰিছে হাজোত প্ৰাক্তন মুখ্যমন্ত্রী বিষ্ণুৰাম মেধিৰ যি প্ৰতিমূৰ্তি স্থাপন কৰা হৈছিল হাজোৰ শিশু কল্যাণ ভৱনত আৰু সেই প্ৰতিমূৰ্তি ইতিমধ্যে আনুষ্ঠানিকভাৱে উন্মোচন কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়